নমস্কাৰ এই স্ক্ৰীনখনলৈকে মন কৰক ইয়াত নেম অফ আইটেম কিছুমান লিখিছো ইয়াত কোৱান্টিটি কিছুমান লিখিছো ইয়াত ৰেট লিখা আছে তো এইখিনি ধৰক কোনো দোকানৰ বিক্ৰী কৰা সামগ্ৰীৰ হিচাপ তো আমি এতিয়া এমাউন্ট উলিয়াবলৈ কি কৰিব লাগিব কোৱান্টিটি আৰু ৰেট পূৰণ কৰিব লাগিব নিশ্চয় তাৰ কাৰণে আমি এই সেলটোত ক্লিক কৰিলো এতিয়া মই সমান চিন দিলো আৰু আমি এতিয়া এই যেটো কোয়ান্টিটি লিখা আছে সেই সেলটোত ক্লিক কৰিছো তাৰ পিছত ষ্টাৰ চিনটো দিছো হেতু পূৰণ চিন বুজায় আৰু আমি এতিয়া এই সেলটোত ক্লিক কৰিম এই সেলটোত ক্লিক কৰাৰ লগে লগে এই সেলটোৰ নামটো ইয়াত উঠি গৈছে এতিয়া আমি এন্টাৰ প্ৰেছ কৰিম লগে লগে ৰিজাল্ট ওলাই গৈছে নিশ্চয় গম পাইছে এতিয়া আমি কি কৰিম এই যেটো ৰিজাল্ট ওলাইছে তাত আমি ক্লিক কৰি এই ফিল হেন্ডাৰ ধৰি আমি তললৈকে টানি দিম তেতিয়া কি হ'ব বাকি কেইটাৰো ৰিজাল্ট ওলাই যাব নিশ্চয় আপোনালোকে হেনেকৈ ভাবিছে চাব কি হ'ব মই দেখুৱাইছো টানি দিম চাই থাকিব মই এই ফিল হেন্ডেলত ধৰি টানি দিম নিশ্চয় আপোনালোকে চাই আছে চাই থাকিব সব কিন্তু আপুনি ভবাৰ দৰে ৰিজাল্ট বিলাক প্ৰত্যেকৰে ওলোৱা নাই সব ইয়াত পেন্সিল আমি 3 পিস বিক্ৰী কৰিছো এক পিছত 7 টকা হলে ইয়াত 21 টকা হ'ব লাগিছিল হেতু হোৱা নাই এই যেটো আমি 50 পাইছিলো হেতুৱে বাকি কেইটাটো লিখা গৈছে এটো কিয় হৈছে আৰু এনেকুৱা হলে আপুনি কি কৰিব আমি এতিয়া আলোচনা কৰিম চাই থাকিব নিশ্চয় ভাল পাব এই সমস্যাটো দূৰ কৰিবলৈ আপুনি যাব লাগিব ফৰ্মুলা ষ্টেপলৈ ফৰ্মুলা ষ্টেপত ক্লিক কৰাৰ পিছত জিডাল ৰিবন দেখা দিছে এই ৰিবনৰ একেবাৰে হো সাইডে ক্যালকুলেশন গ্ৰুপ আছে আপুনি এই ক্যালকুলেশন গ্ৰুপৰ একেবাৰে হো সাইডে থকা মানে একেবাৰে লাষ্টত থকা দুটা অপচন দেখিছে এটা হৈছে ক্যালকুলেট নিউ আৰু এটা ক্যালকুলেট শীট আপুনি যি কোনো এটা অপচনত ক্লিক কৰি দিব পাৰে আপোনাৰ সমস্যাবিলাক সমাধান হৈ যাব চাব হয়নে নহয় মই ইয়াত ক্লিক কৰিম চাওক ক্লিক কৰাৰ লগে লগে হৈ গৈছে এই মাত্ৰ মই ক্যালকুলেট শীটত ক্লিক কৰাৰ লগে লগে এই ৰিজাল্ট বিলাক অটোমেটিক্যালি শুদ্ধ হৈ গৈছে এই ক্যালকুলেট শীট যেটো তলৰ অপচন হেতু আপুনি বুজি পালে তো নিশ্চয় আপোনাৰ এতিয়া ওপৰৰ যেটো ক্যালকুলেট নিউ অপচন আছে হেতু বিষয়ে জানিব মন গৈছে হেতু ক'ব লাগিব তো এই দুটা অপচনৰ বিষয়ে মই কৈ দিম চাব যদি আপুনি এনেকুৱা এখন শীটত ঠিক কৰিব বিচাৰে তেতিয়া আপুনি ক্যালকুলেট শীট এই অপচনটো ক্লিক কৰিব মানে যিখন শীট ওলাই আছে সেইখন শীটৰ যদি আপুনি সমস্যাটো সমাধান কৰিব বিচাৰে তেতিয়া ক্যালকুলেট শীট অপচনটোত ক্লিক কৰিব লাগিব আৰু যদি আপুনি ক্যালকুলেট নিউ অপচনটোত মানে ওপৰৰ অপচনটোত ক্লিক কৰে তেতিয়া যিমানখন শীটত আপোনাৰ এনেকুৱা সমস্যা হৈ আছে সেই গোটেইখন শীটতে ঠিক হৈ যাব কিন্তু তেনে কিয় হৈছিল আপোনাৰ সাগে এতিয়া জানিব মন গৈছে গটিকে বেছি সময় নষ্ট নকৰি সেই কথাটো আমি আলোচনা কৰিম এতিয়া কিয় তেনেকুৱা হয় ক্যালকুলেশন অপচনত ক্লিক কৰিলে আপুনি দেখা হ'ব এটা টিক মাৰ্ক ইয়াত আছে মেনুৱেলত যদি টিক মাৰ্ক থাকে আপোনাৰ তেনেকুৱা সমস্যা দেখা দিব সাধাৰণতে এই অটোমেটিকত টিক মাৰ্ক হৈ থাকে আপুনি আপোনাৰ কম্পিউটাৰত চাব অটোমেটিকত এনেকৈ টিক মাৰ্ক হৈ আছে সেই কাৰণে আমি কি হয় যে এনেকৈ ফিল হেন্ডেলত টানি দিয়াৰ পিছত গোটেইবিলাক আমি ৰিজাল্ট তৎক্ষণাত পাই যাম চাওক আৰু এবাৰ মই এইখিনি মুছি দিছো এবাৰ টানি দিম চাওক বাকি বিলাকৰ ৰিজাল্ট ওলাই গৈছে আৰু এবাৰ মই এই মেনুৱেলত ক্লিক কৰি এতিয়া ফিল হেন্ডেলত ধৰি টানি দিম তলৰ পিনে চাওক নিশ্চয় গম পাইছে যে মেনুৱেলত এই টিক মাৰ্কটো উঠি থাকিলে কি হয় আৰু অটোমেটিকলি টিক মাৰ্ক কৰি দিলে কি হয় নিশ্চয় বুজি পাইছে চাওক এই মাত্ৰ মই অটোমেটিকত ক্লিক কৰি দিছিলো আৰু লগে লগে এই ৰিজাল্টবোৰ আপুনি ওলাই গৈছে তো নিশ্চয় আপোনালোকে অটোমেটিক অপচনটো কেনেকৈ কিয় ব্যৱহাৰ কৰে গম পালে মেনুৱেলটো কিয় কেতিয়া ব্যৱহাৰ কৰিব লাগে হেতু গম পালে আৰু ক্যালকুলেট শীট আৰু ক্যালকুলেট নিউ যি দুটা অপচন হোসাইডে দিয়া আছে সেই দুটাৰ কামো আপোনালোকে গম পালে নিশ্চয় আমাৰ এই ভিডিওটো আপোনালোকৰ ভাল লাগিছে যদি ভাল লাগিছে লাইক কমেন্ট কৰাৰ উপৰিও এই ভিডিওটো শেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি আমাৰ এই চেনেলটো আপুনি এতিয়াও সাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি সাবস্ক্ৰাইব কৰিব আৰু সাবস্ক্ৰাইব বুটামৰ কাষত থকা বেল বুটামটো টিপিবলৈ নাপাহৰিব আজিলৈকে ইমানে ধন্যবাদ